অনুষ্ঠান হওয়ার পিছতে সুস্থ ভাবত আজির কার্যসূচী মানে অসমাৰক্ষীৰ প্ৰথম অসমাৰক্ষী বাহিনী কৰ্মৰত এই গাঁৱৰে মিণ্টু ৰয়, তেওঁ অসমাৰক্ষী বাহিনীৰ প্ৰথম অসমাৰক্ষী বাহিনী নাজিৰাত কৰ্মৰত আছিল। তাৰপৰা নিৰ্বাচনী কৰ্তব্যৰ বাবে বিহাৰত গৈছিল। বিহাৰত এটা পৰ্যায়ত কৰ্তব্য সম্পাদন কৰি আন এটা পৰ্যায়ত কৰ্তব্য সম্পাদন কৰিবলৈ যাওঁতে যিটো ঠাইত আছিল তাৰপৰা ওচৰতে ওচৰতে গংগা নৈ আছিল, তেওঁলোকে তিনিজনে গা ধুব গৈছিল। এই তিনিজনে গা ধুব যাওঁতে তিনিজনে তাত গংগা খুব দ, মানে প্ৰায় 20 ফুটমান দ আছিল, গতিকে তিনিজনে উঠি গ'ল। ওচৰ ভাগ্যে ওচৰ চুবুৰীয়া কিছুমান নাৱৰীয়া আছিল, তেওঁলোকে দুটা ল'ৰাক উদ্ধাৰ কৰিলে, এজন নিপন নাথ, সেই একেলগৰে তেওঁলোক আৰু নয়ন হাজৰিকা সেই দুজন বাচিলে। এওঁতো বহুত একদম তললৈকে গুচি গ'ল, বহুত দেৰিলৈকে পোৱা নাছিল। আমাৰ অসম পুলিচৰ হেডকোৱাৰ্টাৰৰ পৰা আমাৰ সেই বাহিনীৰ অধিনায়ক, তেওঁলোকে আমি সকলোৱে তাতে এজন কমাণ্ডেণ্ট আছে লগতে গৈছিল, তেওঁৰ লগত যোগাযোগ কৰি, বিহাৰ পুলিচৰ লগত যোগাযোগ কৰি বহু সময়ৰ পাছত এওঁৰ মৃতদেহ উদ্ধাৰ কৰা হ'ল। আৰু প্ৰথমে এয়াৰ এম্বুলেঞ্চত অনাৰ কথা আছিল, কিন্তু জোনপুৰৰ পৰা সমষ্টিপুৰৰ পৰা আকৌ পাটনাৰ পৰা দিল্লীৰ পৰা গুৱাহাটী হৈ বিলাসীপাৰা অহা সময় সাপেক্ষ বুলি ভাবি অসমাৰকীৰ ফালৰ পৰা সিদ্ধান্ত লোৱা গ'ল যে বাই ৰোড 14 ঘণ্টাত পাই যাব। আমি কেলকুলেট কৰি আছিলোঁ টাইম টু টাইম, আমাৰ এছ পি ধুবুৰী তেওঁ মনিটৰ কৰি আছিল, আমাৰ কমাণ্ডেণ্ট মহোদয় তাৰ লগত আমিও মনিটৰ কৰি আছোঁ। তাত যোনে যাৰ লেভেলত সব লেভেলত চেষ্টা কৰি থকা হৈছিল। আল্টিমেটলি আমি ভাবিছিলোঁ প্ৰায় 12টামানত আহি পাব, তাৰ আগতেই আহি পালে। যিয়ে নহওক, এইটো এই অঞ্চলৰ বাবে আৰু বিশেষকৈ অসম আৰক্ষীৰ বাবে খুবেই দুখৰ খবৰ, পৰিতাপৰ বিষয়। গতিকে আমি চেষ্টা কৰিম এই পৰিয়ালটো, নিথৰুৱা পৰিয়ালটো যাতে যিখিনি তেওঁলোকৰ পাবলগীয়া গোটেই জীৱনটোতো যিখিনিলৈকে মাত্ৰ 2 বছৰে হৈছে চাকৰি, বাকী গোটেই জীৱনটো বাকী আছেই, গতিকে সেইখিনি দৰমহাত তেখেতৰ মানে মৃতকৰ মাকে পাব। মাকক নমিনি দি থৈছে আৰু ষ্টেট বেংকৰ ফালৰ পৰা এটা ই দিয়ে, পি এছ পি একাউণ্ট, আমাৰ পুলিচ চেলাৰী পেকেজৰ এটা এক্সিডেণ্টেল ইঞ্চুৰেঞ্চ দিয়ে। ডেথ হ'লে এটা, ইঞ্জুৰি হ'লে এটা, সেইটোতো পাবই। উপৰঞ্চি নিৰ্বাচনী কমিশ্যনে কিছুমান পেকেজ নহয়, এইটো মানে কম্পেনচেশ্যন ডিক্লেয়াৰ কৰিছে যে নিৰ্বাচনী কৰ্তব্যত নিয়োজিত যিসকল চৰকাৰী কৰ্মচাৰী কিবা মৃত্যু বা আঘাতপ্ৰাপ্ত হ'ব তেওঁলোকৰ কাৰণে ভাগে ভাগে ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা আছে। তাৰোপৰি আমি চেষ্টা কৰিম যে যদি তেওঁলোকে বিচাৰে, মৃতকৰ ভণ্টি যিগৰাকী আছে, তেওঁ মেট্ৰিক পাছ, 18 বছৰো হৈছে, কম্পেনচনেট এপইণ্টমেণ্ট যদি বিচাৰে আমি সেইমতে যুঁজা চলাম। সেইখিনি ধন্যবাদ। সংবাদ